সজাগ দিবলৈ স্বাগতম জানাইছোঁ। আৰু সকলোৱে জানে সৰু সজাগ বিহুৰ বিশ্ব অভিলেখৰ কাৰণে যি অনুশীলন চলি আছে তাৰ সৰু সজাগ তিনিদিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে আৰু আজি দ্বিতীয় দিন। হিমাচল প্ৰদেশৰ 9,882 মহিলা তথা নাৰীয়ে একেলগে সিহঁতৰ ট্ৰেডিশ্যনেল ডান্স কৰি এটা বিশ্ব অভিলেখ গঢ়ি তুলিছে। আৰু এতিয়া আমি আহি আছোঁ আৰু এইফালে বাছৰ লাইন চাওঁ। এই বাছবোৰতে বিহুৱা বিহুৱতীবোৰ বিভিন্ন জিলাৰ পৰা মানে সৰু সজাগ আহিছে একদম। আৰু এইফালে প্ৰশিক্ষকে শিকাই আছে কেনেকৈ কি কৰিব লাগে, কোন ক'ত কৰিব লাগে। Oh!
Thank you.